আমি অসম জাতীয়তাবাদী যুব ছাত্র পরিষদ ডুমডুমা আঞ্চলিক সমিতিয়ে ইয়াত প্রতিকৃতি দাহ কার্যসূচী মুখ্যমন্ত্রী প্রতিকৃতি দাহ করছো। তার লগে অসমৰ জনসাধারণৰ ওপৰত যেনে ধৰণে কৰ লগাইছে, এই কৰ বা মাচুলে লগাইছে, মাচুল আমি কোনো কাৰণে গ্ৰহণ কৰিব নোৱাৰো। সেই গতিকে আমি প্রতিকৃতি দাহ কৰিছো এই গান্ধীমূৰ্তিৰ সমীপত। আৰু আমি এটা কথা কব বিচাৰিছো, কোনো কাৰণতে এই কৰ আমি মানি লব নোৱাৰো। কাৰণ আমাৰ হিয়াৰ আমঠু বহাগ বিহু আৰু ক্ৰিয়া হৈ গ'ল, ক্ৰিয়া ক্ষেত্ৰত লগাইছে, বাটৰ নাটৰ ওপৰত লগাইছে, এইটো এইখিনি মঞ্চৰ পৰাই যে আজি এখন কোনোবা এজন ছাত্ৰ গৈ পেলাই যে ভৱিষ্যতে এটা ডাঙৰ ক্ৰিয়াবিদ নতুবা গায়ক হ'ব গৈ পাৰে, এই কথাটো চৰকাৰে বুজি পোৱা উচিত আছিল। কিন্তু আজিৰ ক্ষেত্ৰত কিন্তু তেখেতলোকে বেপাৰ কৰা আৰম্ভ কৰিছে ইয়াৰ ওপৰত। কাৰণ কেলৈ বেপাৰ কৰিলেহে সিহঁতি ছাকচেছ হ'ব বুলি, কাৰণ কেলৈ মূৰৰ ওপৰলৈকে ডিঙি গুৰিলৈকে ঋণ লাগি আছে, ঋণৰ ধাৰ মাৰিব পৰা নাই, বিভিন্ন ধৰণৰ আঁচনি মানে মানুহক যোগান ধৰি ৰাইজক পোঙা কৰি আছে কিছু ক্ষেত্ৰত, ৰাইজে কিন্তু বুজি পোৱাব হ'ল। গতিকে আমি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে কৈছোঁ, কোনো কাৰণতে আমি মানি ল'ব নোৱাৰোঁ। তাৰ লগে লগে এটা কথা আমি ক'ব লাগিব, কাৰণ অসমত আচলতে আজি যি কৰমেই হওক বা আলি আই লৃগাং হওক, প্ৰত্যেক জনগোষ্ঠীৰে কিন্তু এনেকুৱা ধৰণৰ এটা নিজা উৎসৱ আছে। এই উৎসৱৰ পৰিপ্ৰেক্ষিতত কিন্তু আজিৰ ক্ষেত্ৰত আজিলৈকে তেখেতলোকে দুৰ্গা পূজা অথবা দেৱালীত লগোৱা নাই। কিন্তু গতিকেলৈ আমি এটা কথা ক'ব বিচাৰোঁ যে লগালে চবতে লগাওক, আমি এইটো কথা আমি কোনো ক'তোৱে আমি মানি ল'ব নোৱাৰোঁ। গতিকেলৈ আমি এটা কথা কওঁ যে অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে এই কৰ কোনো কাৰণে গ্ৰহণ কৰিব নোৱাৰে। অন্যথা যদিও কৰ ওপৰত কৰ লগাব বিচাৰে, অন্যথা তীব্ৰ প্ৰতিবাদী আন্দোলন কৰিবলৈ বাধ্য হ'ব।